নমস্কাৰ, মই হেমন্তই পুনৰ এটি নতুন ভিডিঅ' হৈতে আপোনালোকক স্বাগতম জনালোঁ। মই আজি আপোনালোকক ডাঙৰীয়া সকাম কিদৰে পাতে সেয়া আজি এই ভিডিঅ'টোৰ জৰিয়তে খুব কম সময়ৰ ভিতৰতে দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এইদৰে চাকি বন্তি জ্বলাই খুব সুন্দৰকৈ সজাই আগলি কলপাতত দুফালে সান্দহ গুড়ি ইয়াতে ৰাখিছে আৰু কলপাতেৰে এনেদৰে ঢাকি দিছে। এয়া সাজ পানি খুব সুন্দৰকৈ দুটা বাতিত ভৰাইছে আৰু এই বাতি দুটাও সান্দহ গুড়িৰ ঠিক পিছতেই দুটা দুফালে সজাব। মই আপোনালোকক দেখুৱাইছোঁ, চাওক। সজোৱাৰ অন্তত গৃহস্থই আশীৰ্বাদ লৈছে। সন্মুখত দেখা পাইছে একোটা কুকুৰা। এই সকামত কুকুৰা কলপচলাৰ সৈতে একেলগে ইয়াতে ৰান্ধে আৰু য'ত এই সকামভাগী আয়োজন কৰে সেই স্থানতে ৰন্ধাৰ ব্যৱস্থা কৰিছে আৰু তাতেই ৰান্ধিব লাগে বুলি এটা নিয়ম আছে। এয়া চাওক, মই আপোনালোকক দেখুৱাইছোঁ। মুৰ্গী মাংসৰ সৈতে পচলা ৰন্ধাৰ অন্তত এইদৰে পুনৰবাৰ আকৌ এইদৰে সজাই সান্দহ গুড়ি লগত এইদৰে মুৰ্গীৰ মাংস এইদৰে দি পুনৰ সজাই মই আপোনালোকক সজোৱাৰ দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। পুনৰবাৰ সজোৱাৰ অন্তত গৃহস্থই আশীৰ্বাদ লৈছে। গৃহস্থৰ লগতে মই ভকতসকলকো আপোনালোকৰ আগত দেখুৱাই ল'ব বিচাৰিছোঁ। সদশেষত সকলোকে ইয়াতে সান্দহ গুড়িৰ সৈতে যি পচলা আৰু মুৰ্গী মাংস বনাইছিল সেয়া সকলোকে ইয়াতে দিছে। এয়া চাওক, মই আপোনালোকক দেখুৱাইছোঁ। এয়া এক পৰম্পৰা আৰু এয়া বছৰ ধৰি চলি আহিছে। এই ডাঙৰীয়া সকামভাগ ঘৰখনৰ মংগলৰ্থে ইয়াতে প্ৰতি বছৰে কৰে। লগতে দেখা পাইছে এয়া সাজপানী, প্ৰত্যেককে এনেদৰে সাজপানীও যোগান ধৰিছে। গতিকে এইদৰে ডাঙৰীয়া সকামভাগ আয়োজন কৰে। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল জনাব। ভিডিঅ'টোত মই কোৱা কথাখিনি উপস্থাপন কৰোঁতে যদি কিবা আগপিচ হৈছে তেন্তে ক্ষমা কৰি দিব বুলি আশা কৰি পুনৰ এটি নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। বাই।